অসমত বিহুৰ সময়ত লকডাউন নহয়। লকডাউনৰ আশংকা নস্যাত কৰি ঘোষণা স্বাস্থ্যমন্ত্ৰীৰ। সাৱধানতা অৱলম্বন কৰি ৰাজ্যবাসীক বিহু পাতিবলৈ আহ্বান স্বাস্থ্যমন্ত্ৰীৰ। স্বাস্থ্যমন্ত্ৰী ঘোষণাত উৎফুল্লিত শিল্পী সমাজ। একাংশ সংবাদ মাধ্যম তথা ছ'চিয়েল মিডিয়াত চৰ্চাত থকা লকডাউনৰ প্ৰসংগক সম্পূৰ্ণৰূপে নস্যাত কৰি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। বিহুৰ সময়ত অসমত লকডাউন হোৱাৰ প্ৰশ্নই উঠিব নোৱাৰে। কৰোণাৰ সংক্ৰমণ বৰ্তমান অসমত তেনেই নগণ্য, গতিকে এইবাৰ বিহু পাতিব পাৰিব অসমীয়াই। অসমৰ দৰে জাগা এটাত য'ত আমাৰ পাৰ ডে 3500 আছিলে, আজি 30টা 40টা, গতিকে ক'ত 3500 পাৰ ডে আৰু ক'ত 30টা 20টা 40টা। এইবাৰ বিহু নহ'লে শিল্পীসকলৰ অৱস্থা শোচনীয় হৈ পৰিব বুলি মন্তব্য কৰি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে মাস্ক পৰিধান কৰি বিহু পাতিবলৈ আহ্বান জনাই ৰাজ্যবাসীক। বিহু পাতিব আৰু আমাৰ বিহু নাপাতিলে আৰ্টিষ্টসকলৰতো বহুত ক্ষতি হ'ব, সেইকাৰণে এইবাৰ মই সকলোকে কৈছোঁ যে বহাগ বিহু পাতক, খালি সচৰাচৰ মাস্কখিনি ব্যৱহাৰ কৰিব। বহাগ বিহু পতাটো কোনো আপত্তি নাই, লকডাউন টকডাউনৰ প্ৰশ্নটো একেবাৰে দূৰতে, সেইবিলাকৰতো কোনো কথাই নাই। দুই এজন আৰ্টিষ্টে ফোন কৰি আছে, দাদা বিহু হ'বনে নাই, এইবাৰ আমি বিহুত কোনো প্ৰতিবন্ধকতা নাই, কাৰণ ইলেকশ্যন মিটিং হৈছে যেতিয়া বিহু কিয় নহ'ব। স্বাভাৱিকতে স্বাস্থ্যমন্ত্ৰীৰ ঘোষণাত উৎফুল্লিত হৈ পৰিছে কণ্ঠশিল্পীসকল। স্বাস্থ্যমন্ত্ৰীৰ ঘোষণাক আদৰণি জনাই গীতৰ কলি গুণগুণালে দেৱজিৎ বৰাই। মৰম সনা মাতেৰে ঐ পগলান কৰিবা, ঐ দেহ জানৈ মইনা জানৈ মনে মোক মনে মোক কেনেবা কৰে। স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা আমি যি পালোঁ, খবৰ পালোঁ, তেখেতৰ মুখেদি যি শুনিলোঁ, আশ্বাস দিলে আমাক যে এবাৰ লকডাউন নহয় আৰু বিহু শ্ব' আমাৰ সকলো আৰম্ভ হ'ব, গতিকে আমি নথৈ আনন্দিত আৰু সকলো আমাৰ শিল্পীসকলৰ ফালৰ পৰা তেখেতক বহুত বহুত ধন্যবাদ জনাইছোঁ। স্বাস্থ্যমন্ত্ৰীৰ এই ঘোষণাত আদৰণি জনাইছে ৰাকেশ ৰিয়ান আৰু গীতালীয়েও। সকলোৰ কাৰণে এইটো ভাল খবৰ আৰু আশা কৰিছোঁ এই মহামাৰী যাতে আকৌ পুনৰ নাহক আৰু সেই প্ৰিকশ্যনখিনিও ৰাইজে ল'ব লাগিব আৰু সেইমতে বিহু আমি উদযাপন কৰিম আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ স্বাস্থ্যমন্ত্ৰীগৰাকীলৈ আমাৰ ইমান এটা সুন্দৰ পদক্ষেপ লোৱাৰ বাবে। হিমন্তদাক বহুত বহুত ধন্যবাদ জনাইছোঁ যে আমাৰ কথাও যে চিন্তা কৰিছে, শিল্পীসকলে নহ'লে কেনেকৈ চলিব, তেওঁৰ বাইদেউটো শুনি পেলাই মোৰ বিৰাট ভাল লাগিলে। অৱশ্যে ইয়াৰ লগতে শিল্পীসকলে লকডাউনৰ ভুৱা বাতৰি প্ৰচাৰ নকৰিবলৈ ছ'চিয়েল মিডিয়াৰ ব্যৱহাৰকাৰীসকললৈও আহ্বান জনায়। ফেচবুকটো খুলিলেই অপপ্ৰচাৰ আমি দেখা পাওঁ আৰু বেয়া লাগে তেতিয়া, কাৰণ সেই সৰু সৰু অপপ্ৰচাৰবিলাক সাধাৰণ ৰাইজে সঁচা বুলিও ভাবি লয়, বহুত মানুহ প্ৰব্লেমত পৰে, সেইকাৰণে তেনেকুৱা অপপ্ৰচাৰক বিশ্বাস কৰিব নালাগে আৰু তেনেকুৱা অপপ্ৰচাৰ চলাবও নালাগে। কেমেৰা পাৰ্চন মনোজৰ সৈতে প্ৰাঞ্জল বৰুৱা, নিউজ লাইভ।